আজি মই তোমালোকক মাইক্ৰোইকনমিক্সৰ ফৰ্মছ অফ মাৰ্কেটৰ মনোপলিষ্টিক মাৰ্কেট মানেনো কি হয় তাৰ বিষয়ে বুজাম। মনোপলিষ্টিক মাৰ্কেট কি হয় তাৰ বিষয়ে জনাৰ আগতে আমি মাৰ্কেট মানেনো কি সেইটো জানিব লাগিব। চ' মাৰ্কেট মানে কি হয়, এনেকুৱা এখন ঠাই বা প্লেচ য'ত কি হয় বায়াৰ্ছ আৰু চেলাৰ্ছ থাকে, আৰু সেই বায়াৰ্ছ আৰু চেলাৰ্ছবিলাকে কি কৰে, বস্তু আদান প্ৰদান কৰে, আৰু সেই বস্তু আদান প্ৰদানটো মুদ্ৰাৰ বিনিময়ত কৰা হয়। ধৰি লৈছোঁ মই এজন বায়াৰ্ছ আৰু এজন চেলাৰ আছে, মই এতিয়া তেওঁৰ পৰা বস্তু ক্ৰয় কৰিব বিচাৰিছোঁ, তেওঁ কেতিয়া মোক বস্তু দিবলৈ মাতি হ'ব, যেতিয়া মই তেওঁক কি কৰিম তাৰ বিনিময়ত, সেই বস্তুটোৰ বিনিময়ত মই যেতিয়া তেওঁক মুদ্ৰা দিম তেতিয়াই কি হ'ব, তেওঁ মোক বস্তুটো দিব। চ' তেনেকুৱা এখন ঠাইকে কি বুলি কোৱা হয়, মাৰ্কেট বুলি কোৱা হয়। চ' বিভিন্ন ধৰণৰ মাৰ্কেট আছে, লাইক পাৰফেক্ট কম্পিটিশ্যন হ'ব পাৰে বা মনোপলি বা মনোপলিষ্টিক কম্পিটিশ্যন, তাৰে এখন হৈ গ'ল এতিয়া মনোপলিষ্টিক মাৰ্কেট বা মনোপলিষ্টিক কম্পিটিশ্যন। আৰু মনোপলিষ্টিক মাৰ্কেট বা মনোপলিষ্টিক কম্পিটিশ্যনক অসমীয়াত একাধিকাৰ বজাৰ বুলি কোৱা হয়। চ' এইখন কেনেকুৱা ধৰণৰ বজাৰনো, ইয়াত কি হয় বহুত সংখ্যক ক্ৰেতা আৰু বিক্ৰেতা থাকে, লাৰ্জ নাম্বাৰ্ছ অফ বায়াৰ্ছ এণ্ড চেলাৰ্ছ থাকে, আৰু সেই বায়াৰ্ছ আৰু চেলাৰ্ছবিলাকৰ ইয়াত কি হয় ডিফাৰেঞ্চিয়েটেড প্ৰডাক্টছ কি কৰে বিক্ৰী কৰে। চ' ইয়াত এটাই পাৰ্থক্য আছে, সেইটো আমি মনত ৰাখিব লাগিব, ইয়াত ডিফাৰেঞ্চিয়েটেড যিবিলাক প্ৰডাক্টছ আছে সেইবিলাক বিক্ৰী কৰা হয়। এতিয়া ডিফাৰেঞ্চিয়েটেড প্ৰডাক্টছ মানেনো কি সেইটো আমি জানিব লাগিব। আৰু এটা বস্তু আমি মনত ৰাখিব লাগিব, ডিফাৰেঞ্চিয়েটেড প্ৰডাক্ট যদিও চেল কৰে বাট সেই প্ৰডাক্টছবিলাক কি হয় ক্লোজলি ছাবষ্টিটিউট হয়, মানে ৰিলেটেড হৈ থাকে। চ' ডিফাৰেঞ্চিয়েটেড প্ৰডাক্টছ মিনছ কি হয়, ধৰি লৈছোঁ মই এটা ছেমছাং এটা ব্ৰেণ্ড হয়, মোবাইল ফোনৰ কথা কৈছোঁ, মোবাইল ফোনৰ এখন দোকান আছে জানিবা। চ' ছেমছাং কি হয় এটা ব্ৰেণ্ড, আৰু ছেমছাং ব্ৰেণ্ডটো কি হয় বিভিন্ন ধৰণৰ ইয়াৰ মডেল কিছুমান আছে ব্ৰেণ্ডটোৰ। চ' কিছুমান কি হয় 10,000 টকীয়া ফোন থাকিব পাৰে ছেমছাঙৰে, বাট কিছুমান 15,000ৰ য'ত ফেচিলিটি বেছি বা বেলেগ বেলেগ আমি বস্তু পাওঁ, চ' তেনেকৈ 20,000ৰ থাকিব পাৰে, 50,000লৈকেও থাকিব পাৰে, বাট তাৰ ব্ৰেণ্ডটোৱেই হৈ গ'ল ছেমছাং, কিন্তু তাৰ মডেলবিলাক কি হয় বেলেগ বেলেগ হয়। চ' তেনেকুৱা প্ৰডাক্টছবিলাককে কি বুলি কোৱা হয় ডিফাৰেঞ্চিয়েটেড প্ৰডাক্টছ। চ' এইটোৱে হৈ গ'ল মনোপলিষ্টিক কম্পিটিশ্যন। চ' ইয়াৰ আৰু এটা আমি বস্তু মনত ৰাখিব লাগিব, সেইটো হৈ গ'ল কেৰেক্টাৰিষ্টিক্স অফ মনোপলিষ্টিক মাৰ্কেট বা মনোপলিষ্টিক কম্পিটিশ্যন। চ' মনোপলিষ্টিক কম্পিটিশ্যনৰ কেৰেক্টাৰিষ্টিক্সবিলাক কি কি হয়, ইয়াৰ বৈশিষ্ট্য কিছুমান আছে। চ' বৈশিষ্ট্যবিলাক কি হয়, চ' এটাটো আমি পালোৱেই যে লাৰ্জ নাম্বাৰ্ছ অফ বায়াৰ্ছ এণ্ড চেলাৰ্ছ থাকে, বহুত সংখ্যক ক্ৰেতা আৰু বিক্ৰেতা থাকে, সেইটো হৈ গ'ল এটা মনোপলিষ্টিক কম্পিটিশ্যনৰ বৈশিষ্ট্য। আৰু এটা কেৰেক্টাৰিষ্টিক্স হৈ গ'ল ডিফাৰেঞ্চিয়েটেড প্ৰডাক্টছ। চ' ডিফাৰেঞ্চিয়েটেড প্ৰডাক্টছ মানে কি, যিটো মই এক্সাম্পল দেখালোঁ যে ছেমছাঙৰ এটা ব্ৰেণ্ড, চ' সেই ব্ৰেণ্ডটো কি হয় বিভিন্ন ধৰণৰ মডেল থাকে। ধৰি লৈছোঁ টুথপেষ্ট, টুথপেষ্টটো কি হয় এটা ব্ৰেণ্ড, টুথপেষ্ট বিভিন্ন ধৰণৰ থাকে, কালাৰ বেলেগ থাকে, টেষ্টটো অলপ বেলেগ হয়, চ' সেইবিলাক কি হয় ডিফাৰেঞ্চিয়েটেড প্ৰডাক্টছ। চ' আৰু এটা ইয়াৰ কেৰেক্টাৰিষ্টিক্স কি হ'ব, ফ্ৰী এণ্ট্ৰি এণ্ড এক্সিট, এনেকুৱা এখন মাৰ্কেট হয় য'ত কি হয় কোনোবা যদি বাই চেলাৰে ইয়াত ইচ্ছা কৰি সোমাবও পাৰে আৰু ইয়াৰ পৰা কি হ'ব পাৰে ওলাই যাব পাৰে, তাত কোনো ধৰণৰ একো ৰেষ্ট্ৰিকশ্যন নাথাকে। চ' মনোপলিষ্টিক মাৰ্কেটত সেইকাৰণে কি বুলি কোৱা হয় ইয়াত ফ্ৰী এণ্ট্ৰি এণ্ড এক্সিট বুলি কোৱা হয় ইয়াত। চ' আৰু এটা কেৰেক্টাৰিষ্টিক্স হৈ গ'ল, ইয়াত কি হয় ছেলিং কষ্ট এটা থাকে। চ' ছেলিং কষ্ট কিয় থাকে ইয়াত, যিহেতু কি হয় এনেকুৱা ধৰণৰ মাৰ্কেটবিলাকত আমি এটা এডভাৰটাইজ খৰচ কৰিব লগা হয়, এডভাৰটাইজিং কষ্ট এটা থাকে। যিহেতু আমি যদি কিবা এটা নতুনকৈ ধৰি লৈছোঁ, আমি পেপাৰে পত্ৰই দেখি থাকোঁ, কিবা গাড়ী এখন যেতিয়া নতুনকৈ ওলায় কোনোবা এটা ব্ৰেণ্ডৰ, ধৰি লৈছোঁ টাটা হ'ব পাৰে, চ' ইয়াৰ যেতিয়া গাড়ী এখন ওলায় তেতিয়া কি হয় নতুন মডেলটো আমি পেপাৰত দেখোঁ যে সেইটো কি কয় উলিয়াই মানে এডভাৰটাইজ কৰে, নিউজ পেপাৰত দিয়ে বা টিভি চেনেলত দিয়ে, তেনেকৈ মোবাইলৰো কি হয় নতুন যেনিবা অপ'ৰ এটা ফোন ওলালে, চ' সেই ফোনটো কি হয় সেই মডেলটো তেতিয়া এডভাৰটাইজ কৰে। চ' সেইটো কাৰণে কি হয় মনোপলিষ্টিক কম্পিটিশ্যনত এটা এডভাৰটাইজিঙৰ এটা এক্সট্ৰাকৈ খৰচ থাকে। চ' সেইকাৰণে তাত এটা কেৰেক্টাৰিষ্টিক্স হৈ গ'ল সেইটো ছেলিং কষ্ট। চ' নেক্সট টপিকটো কি আছে ইয়াত, যে শ্বেপছ অফ এয়াৰ এণ্ড এম আৰ কাৰ্ভ। চ' আমি জানি থ'ব লাগিব যে ইয়াৰ ডায়েগ্ৰামটো কেনেকুৱা হয় মনোপলিষ্টিক কম্পিটিশ্যনত, মানে এয়াৰ আৰু এম আৰ কাৰ্ভডাল কেনেকুৱা হয়। চ' এম আৰ মিনছ মাৰ্জিনেল ৰেভিনিউ এণ্ড এয়াৰ মিনছ এভাৰেজ ৰেভিনিউ। চ' এই কাৰ্ভকেইডাল কেনেকুৱা হয়, ইয়াৰ শ্বেপটো আমি দেখিছোঁ ডাউনৱাৰ্ড শ্লপিং হয়, এয়াৰ কাৰ্ভডালো ডাউনৱাৰ্ড শ্লপিং হয় আৰু এম আৰ কাৰ্ভডালো ডাউনৱাৰ্ড শ্লপিং হয়। ইয়াত আমি দেখিছোঁ এটা ডায়েগ্ৰাম, অ' এক্স এক্সিছত লৈছোঁ আউটপুট আৰু অ' ৱাই এক্সিছত লৈছোঁ ৰেভিনিউ। চ' এটা আমি মনোপলিষ্টিক কম্পিটিশ্যনৰ এইটো এটা ডায়েগ্ৰাম দেখাইছোঁ। চ' আৰু এটা আমাৰ মোষ্ট ইম্পৰ্টেণ্ট, সেইটো আমি মনত ৰাখিব লাগিব, সেইটো হৈ গ'ল ডিমাণ্ড কাৰ্ভ ইজ মোৰ ইলাষ্টিক। ডিমাণ্ড কাৰ্ভডাল কেনেকুৱা হয়, মোৰ ইলাষ্টিক হয়, এইডাল হৈ গ'ল ডিমাণ্ড কাৰ্ভ। এয়াৰডালকে কি বুলি কোৱা হয়, ডিমাণ্ড কাৰ্ভ বুলি কোৱা হয়। চ' এইখিনিয়ে হৈ গ'ল মনোপলিষ্টিক কম্পিটিশ্যনৰ ওপৰত এটা আমি মই আভাস দিলোঁ। আজিৰ ক্লাছটো ইমানতে শেষ কৰিছোঁ, তোমালোকৰ যদি কিবা ডাউট থাকে জনাবা, মই নেক্সট ক্লাছত গোটেই ডাউটখিনি ক্লিয়াৰ কৰি দিম।